আজি তোমালোকৰ গণিত পাঠ্যপুথিৰ 142 নম্বৰ পৃষ্ঠা উলিয়াই লোৱা। ইতিমধ্যে তোমালোকে জানা যে আমি কেইবাটাও ভিডিঅ'ত আয়তন আৰু ভৰৰ যোগ এই পাঠটো আলোচনা কৰি আছো। আজি আমি 142 নম্বৰ পৃষ্ঠাত যিখিনি কথা আছে সেইখিনি কথা অলপ শিকিবলৈ যত্ন কৰো আহা। এতিয়া তোমালোকৰ পাঠ্যপুথিত থকা এই চিত্ৰকেইটালৈ মন কৰা। ইয়াত কিছুমান আমাক লুডু গুটিৰ চিত্ৰ দিছে। প্ৰথম চিত্ৰটোত আমাৰ দুটা লুডু গুটি আছে। 2 নম্বৰ চিত্ৰটোত আমাৰ 4টা লুডু গুটি আছে। তাৰ পৰা 3 নম্বৰ চিত্ৰটোত আমাৰ 8টা লুডু গুটি আছে। তাৰ পিছত আৰু 4 নম্বৰ চিত্ৰটোত আমাৰ 4টা লুডু গুটি আছে। এতিয়া আমাক তলতে কেইটামান সমূহ প্ৰশ্ন দিছে। আমি এই ছবিকেইটা চাই সেই প্ৰশ্নকেইটাৰ উত্তৰ দিব লাগে। প্ৰথম প্ৰশ্নটো কৈছে যে কোনটো আকৃতিৰ আয়তন আটাইতকৈ বেছি হ'ব। এতিয়া চোৱা, যিটো চিত্ৰত আটাইতকৈ বেছি লুডু গুটি আছে গতিকে তাৰ আয়তনটো দেখা দেখিকে বেছি হ'ব। গতিকে আমি ইয়াত লিখিব পাৰো যে আমাৰ দেখিছো 3 নম্বৰ চিত্ৰটোত লুডু গুটি 8টা আছে, আটাইতকৈ সৰল লুডু গুটি আছে তাৰ, তেতিয়াহ'লে তাৰ আয়তনো বেছি হ'ব। গতিকে আমি এইখিনি লিখিব পাৰো যে চিত্ৰ নং 3ৰ আয়তনটো বেছি। নেক্সট আমাক সুধিছে যে কোনটো আকৃতিৰ আয়তন আটাইতকৈ কম। এতিয়া চোৱা, আমি যদি চিত্ৰ নং 1লৈ মন কৰো, তাত মাত্ৰ 2টা লুডু গুটি আছে, অৰ্থাৎ এই চিত্ৰটোৰ আয়তনটো কম হ'ব। গতিকে আমি সেই খালী ঠাইটো লিখিব পাৰো কি চিত্ৰ নং 1ৰ খালী ঠাই, এই খালী ঠাইটো আমি লিখিব পাৰো যে চিত্ৰ নং 1ৰ আয়তন আটাইতকৈ কম হ'ব। তাৰপিছত আমাক এইখিনি সুধিছে কোন দুটা আকৃতিৰ আয়তন সমান। এতিয়া চোৱা, আমি যদি চিত্ৰ 2 আৰু চিত্ৰ 4 চাওঁ, তেতিয়াহ'লে কি হ'ব, তাত ইয়াতো 4টা লুডু গুটি আছে আৰু ইয়াতো 4টা লুডু গুটি আছে। তাৰমানে আমি বুজিছো কি এই দুইটা চিত্ৰৰে আয়তন সমান সমান। গতিকে আমি এইখিনি কি লিখিব পাৰো, আমি এইখিনি লিখিব পাৰো যে চিত্ৰ নং 2 আৰু চিত্ৰ নং 4 দুইটাৰে আয়তন সমান সমান। কথাটো বুজি পাইছানে? এতিয়া চোৱা, ইয়াত এটা কাৰ্য দিছে আমাক, ইয়াত এটা চিত্ৰ দিছে। প্ৰথমে আমি চিত্ৰটো চাই বুজিবলৈ যত্ন কৰো হা, যে এইটো কি এটা আমাৰ ঘনকৰ চিত্ৰ। আৰু ঘনক মানে কি তোমালোকে জানাই যে যিটো বস্তুৰ দিশ, প্ৰস্থ আৰু উচ্চতা সমান, সেইটোকে আমি ঘনক বুলি কওঁ। এতিয়া চোৱা, ইয়াত লিখিছে 1 ঘন ছেমি। এতিয়া 1 ঘন ছেমি মানে কথাটো কি আমি বুজিবলৈ যত্ন কৰো হা। এতিয়া চোৱা, যদি ঘনকৰ যিটো দিশ যদি 1 চেণ্টিমিটাৰ হয়, কিমান হয় 1 চেণ্টিমিটাৰ হয়। আকৌ ঠিক তেনেদৰে ইয়াৰ প্ৰস্থ বুলিলে আমি কোনটো বুজিম, এই চাইডটো বুজিম। যদি ইয়াৰো প্ৰস্থও যদি 1 চেণ্টিমিটাৰ হয়, প্ৰস্থ কিমান কৈছো 1 ছেমি হয়। ঠিক সেইদৰে ইয়াৰ যিটো উচ্চতা হাইটো যদি 1 ছেমি হয়, তেতিয়াহ'লে কি হ'ব, এই বস্তুটোক আমি কি কম 1 ঘন ছেমি বুলি কম। কথাটো বুজি পাইছানে? 1 ঘন ছেমি বুলি কম। গতিকে 1 ঘন ছেমি মানে কি তোমালোকে ধৰিব পাৰিছা। এতিয়া আমি নেক্সট পেজলৈ যাওঁ। নেক্সট পেজত কি আছে আমি চাওঁচোন আহা। এতিয়া চোৱা, তলৰ আকৃতিবোৰৰ আয়তন মন কৰা। এতিয়া চোৱা, ইয়াত আমি কেইটা ঘনক দেখিছো। আমি যদি ইয়াত কাউণ্ট কৰো, 1, 2, 3, 4, 5টা, অৰ্থাৎ এই চিত্ৰটোৰ আয়তন কিমান হ'ব 5 ঘন চেণ্টিমিটাৰ হ'ব। ঠিক এইদৰে ইয়াত আমাৰ 3টা ঘনক আছে। গতিকে প্ৰতিটো ঘনকৰে আমাৰ 1 ঘন ছেমি বুলি আমি যদি ধৰি লওঁ, তেতিয়াহ'লে ইয়াৰ আয়তন কিমান হ'ব 3 ঘন ছেমি হ'ব। আৰু ইয়াৰ যিটো 3 নম্বৰ চিত্ৰত আমাৰ কিমান আছে 4টা ঘনক আছে আৰু প্ৰতিটোৰে যোগ 1 ঘন ছেমি, তেতিয়াহ'লে ইয়াৰ 4 ঘন ছেমি। গতিকে ইয়াত বুজিবলগীয়া বা বিশেষ হেৰি কৰিবলগীয়া কথা নাই। এতিয়া চোৱা, তলৰ আকৃতিবোৰ চোৱা আৰু আয়তন নিৰ্ণয় কৰা। এতিয়া চোৱা, আমি যদি ভালকে চাওঁ, ইয়াত কিমানটা আমি ঘনক দেখিছো। আমি যদি কাউণ্ট কৰো 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, আমি ইয়াত কিমানটা দেখিছো 10টা ঘনক দেখিছো। আৰু আমাক কৈছে যে প্ৰতিটো ঘনকৰে যোগ হৈছে 1 ঘন ছেমি। তেতিয়াহ'লে যদি ইয়াত 10টা ঘনক থাকে, তেতিয়াহ'লে ইয়াৰ যিটো আয়তন, সেই আয়তনটো কিমান হ'ব 10 ঘন ছেমি হ'ব। একদম চিম্পুল কথা। নেক্সট আমি ফটাফট এইটো চাওঁ। ইয়াত এতিয়া কেইটা দেখিছা 1, 2, 3, 4, 5, 6, 7। আৰু এটা চোৱা, এই তলত এটা লাইন আছে। এই লাইনতো আমাৰ এইফালে কেইটা আছে আৰু 4টা আছে। গতিকে আমি এইফালে যদি তলত, যদিও আমি ইয়াত ভিজুৱেলটো আমি ইয়াত অহা নাই, তেতিয়া আমি ইয়াত কি দেখিব পাৰো, ইয়াত 8, 9, 10, 11 এই বস্তুকেইটা ক'ত সোমাই আছে, তলত সোমাই আছে। গতিকে আমি ইয়াত কিমান লিখিব পাৰো 11 ঘন ছেমি। ঠিক আছে। নেক্সট আমি ফটাফট চাওঁ, এই চিত্ৰটোলৈ মন কৰা। এতিয়া চোৱা, ইয়াত আমাৰ এখন ৱাল টাইপ এখন আমাক দিছে। আমি যদি ইয়াৰ
যিবিলাক ঘনক আছে সেইবিলাক যদি আমি লিখিবলৈ যত্ন কৰো আমি কি পাম এফালে 4টা পালো 5 6 7 8 9 10 অৰ্থাৎ এই চিত্ৰটোৰ আয়তন কিমান হ'ব 10 ঘন সেমি ইয়াত বুজিবলগীয়া কিবা বিশেষ কথা আছে জানো মই ইমান টান হ'ব বুলি ভবা নাই কাৰণ তোমালোকৰ চিত্ৰকিটা তোমালোকে এই বাকচ বুলিয়ে কৈছো মই অৰ্থাৎ ইহঁতি ঘনক এই ঘনকিটা লিখি পেলালে হল ইয়াৰ তোমালোকে আয়তনটো পাই যাবা ঠিক আছে এতিয়া আমি নেক্সট পেজত যাওঁ এতিয়া চোৱা এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা তোমালোকে মনত ৰাখিবা এতিয়া চোৱা এই ঘনকটোৰ আয়তন কিমান 1 ঘন সেমি আকৌ 1 ঘন সেমিয়ে কি হয় 1 মিলি হয় সেই কথাটো মনত ৰাখিবা 1 ঘন সেমি 1 ঘন সেমি কেতিয়া হ'ব যেতিয়া এটা ঘনকৰ দীৰ্ঘ 1 সেন্টিমিটাৰ প্ৰস্থ 1 সেন্টিমিটাৰ ইয়াৰ যেটো উচ্চতা তাৰো যদি যোগ 1 সেমি হয় তেতিয়া হলে তাক 1 ঘন সেমি বুলি কোৱা হয় আৰু 1 ঘন সেমিয়ে 1 মিলি হয় গতিকে এই কথাটো মনত ৰাখিবা এতিয়া এইখিনিতে আমাক উদাহৰণ দিছে যে যদি 1 ঘন সেমিত 1 মিলি হয় তেতিয়া হলে 2 ঘন সেমিত কিমান হ'ব আৰু 2 মিলি হ'ব ঠিক তেনেদৰে 3 ঘন সেমিত 3 মিলি হ'ব গতিকে ইয়াত কোনো এটো ডাঙৰ কথা নহয় মনত ৰাখিবলৈ আৰু 1000 ঘন সেমিয়ে 1000 মিলি হ'ব আকৌ 1000 মিলিলিটাৰ কিমান হয় 1 লিটাৰ হয় এই কথাটো আমি জানোৱে গতিকে এইখিনি কথা তোমালোকে চাবা নেক্সট আমাক এতিয়া চোৱা এইখিনি কি কৈছে তলৰ চিত্ৰবোৰত 1 সেমি বাহুযুক্ত ঘনকে কিছুমান আকৃতি সজা হৈছে এই আকৃতিবোৰ আয়তন উলিওৱা এতিয়া চোৱা এনেকুৱা ক্ষেত্ৰত আমি কি কৰিব লাগিব আমি যদি ইয়াত এটা এটাকে হিসাব কৰিবলৈ যাওঁ বহুতো আমি যদি ইয়াত 1 2 3 এই ৰকমে যদি আমি এটা এটাকে হিসাব কৰিবলৈ যাওঁ তেতিয়াহলে আমাৰ যথেষ্ট টাইম লাগি যাব আমি এতিয়া ইয়াৰ এই এনেকুৱা ধৰণৰ ঘনক হিসাব কৰিবৰ কাৰণে আমাৰ উজু বুদ্ধিটো হল কি আমি প্ৰথমে ইয়াৰ যেটো দিঘত কেটা আছে ঘৰ আছে আমি যদি কাউন্ট কৰো 1 2 3 আমি কিমান পালো 3 ঠিক আছে তাৰপৰা ইয়াত প্ৰস্থ ইয়াত পথালিত কিমান ঘৰ দেখিছা 1 2 3 ইয়াতো তিনটা আছে আমি হেতুকো পূৰণ কৰিব লাগিব তাৰ পিছত ইয়াৰ যেটো হাইট ওপৰৰ ফালে উচ্চতাত কিমানটা ঘৰ আছে আমি যদি হিসাব কৰো 1 2 3 অৰ্থাৎ ইয়াতো তিনটা আছে গতিকে আমি এই এনেকে পাতি গুটেকিটা যদি পূৰণ কৰি দিও গুটেকিটা যদি পূৰণ কৰি দিও তেতিয়া কি হ'ব আমি ইয়াৰ আনসাৰটো পাই যাম তাৰ মানে 3 3 গুণ 9 9 3 গুণ 27 তেতিয়া হলে কি পালো আমাৰ আনসাৰ হ'ব 27 ঘন সেমি আৰু আমি জানো 1 ঘন সেমিয়ে যদি 1 মিলি হয় তেতিয়া হলে ই হ'ব 27 মিলি অৰ্থাৎ মিলিলিটাৰ বুজি পাইছানে এতিয়া পটাপট আমি এটো চাও ঠিক একে ধৰণে এফালো তিনটা আছিল এফালো তিনটা আছে আকৌ ইয়াৰ যেটো হাইট তাতো তিনটা আছে কিন্তু এইখিনিত চোৱা এইখিনিত এটা আৰু দুটা নাই মানে দুটা তাত ঘনক দিয়া নাই তেতিয়ালে এই ঘনকটো সেম আমি ইয়াত কিমান পাইছিলো 27 আৰু ইয়াত দুটা ঘনক নাই তাৰ 27 ৰ পৰা তোমালোকে দুটা ঘনক উলিয়াই দিলে হৈ গল আমি তেতিয়া কিমান পাম 25 ঘন সেমি পাম তেতিয়াহলে ইয়াৰ আনসাৰটো কি হ'ব 25 ঘন সেমি হ'ব আৰু 1 ঘন সেমিত যদি 1 মিলি হয় তেতিয়াহলে 25 ঘন সেমিত 25 মিলি হ'ব ফটাফট হৈ গৈছে নেক্সট আমি ইয়াত কি আছে চাও এতিয়া চোৱা ইয়াত কেটামান কৰিব দিছে আমাক যে ৰিনাই 1 সেমি বাহুৰ জোখৰ কেটামান লুডু গুটি সংগ্ৰহ কৰিলে তাৰ কাষৰ চিত্ৰত দেখুৱা বাকচ এটা লুডু গুটিবোৰ ভৰাব ধৰিলে বাকচত কিমানটা লুডু গুটি ধৰিব সেম প্ৰসেস এতিয়া চোৱা আমি কি কৰিম ইয়াত আমি এটা এটাকে হিসাব কৰি নাথাকো এটা এটাকে হিসাব কৰিলে আমাৰ বহুত টাইম লাগি যাব গতিকে আমি কি কৰিম আমি প্ৰথমে ইয়াৰ দিঘত কিমানটা ঘৰ আছে বা কিমানটা ঘনক আছে আমি হেতু হিসাব কৰি আমি যদি কাউন্ট কৰো 1 2 3 4 5 আমি কিমান পালো 5 পালো ঠিক আছে তাৰপৰা আমি ইয়াৰ যেটো প্ৰস্থত কেটা আছে আমি যদি প্ৰস্থটো কাউন্ট কৰো কিমান পাম 1 2 3 আমি কিমান পালো 3 পালো তাৰ মানে দিঘত 5টা প্ৰস্থত 5টা এতিয়া আমি ইয়াৰ হাইটটো চাম হাইটত কিমান আছে আমি যদি এফালৰ পৰা কাউন্ট কৰো 1 2 তাৰ মানে উচ্চতাত আমাৰ দুটা ঘনক আছে তেতিয়া আমি গুটেকিটা পূৰণ কৰি দিবলৈ 5 3 গুণ 15 15 2 15 20 গতিকে কিমান হ'ব কিমানটা বাকচত কিমানটা লুডু গুটি ধৰিব 30টা আমাৰ আনসাৰটো কিমান হ'ব 30টা নেক্সট চাও তাৰপৰা ৰিনাক দেখি মফিদায়ো এটা বাকচ আনিলে বুলি কৈছে আমাক ইয়াত এই ধৰণৰ বাকচটা আনিলে সেম প্ৰসেসটো সেম হ'ব আমাক ইয়াত হৈছে আমাক ইয়াত সুধিছে যে কিমানটা লুডু গুটি ধৰিব অনুমান কৰা ঠিক আছে আমি হিসাব কৰি পেলাও আমি এফালৰ পৰা যদি চাও ইয়াত কিমান দেখিছো আমি 4টা দেখিছো ঠিক এইদৰে আমি যদি প্ৰস্থটো চাও প্ৰস্থটো আমাৰ 3টা ঘৰ আছে আৰু যেটো ইয়াৰ হাইটটো চাও যদি আমি হাইটটো কিমান আছে 3টা আছে গতিকে ফটাফট আমি যদি এই তিনিটা পূৰণ কৰি দিও 4 3 গুণ 12 আৰু 3 বাৰ 36 36 গতিকে ইয়াত কিমানটা লুডু গুটি ধৰিব 36টা লুডু গুটি ধৰিব
তে সি নম্বৰত আমাক সুধিছে ঋণাৰ বাকচৰ আয়তন কিমান ঋণাৰ বাকচৰ আয়তন আমি কিমান পাইছিলো ইয়াত আছিল আমাৰ 30টা গতিকে আৰু আয়তন আমাক যদি সুধিছে তেতিয়াহলে আমি লিখিম যে ইয়াত 30 ঘন সেমি কিমান লিখিম 30 ঘন সেমি ঠিক আছে ঠিক হেৰে মফিদাৰ বাকচৰ আয়তন কিমান পালো আমি জাস্ট হিসাব কৰিছিলো 36 ঘন সেমি লিখিব লাগিব ইয়াত তাৰ পিছত এতিয়া আমাক সুধিছে যে ডি নম্বৰত সুধিছে যে কাৰ বাকচৰ আয়তন আটাইতকৈ বেছি এটো আৰু দেখা দেখি ওলাই আছে যে মফিদাৰ আছিলে 36 আৰু ডিনাৰ আছিলে 30 গতিকে কাৰ আয়তন বেছি হ'ব গতিকে মফিদাৰ বাকচৰ আয়তনটো বেছি হ'ব কাৰণ তাত লুডুগুটি বেছিকে ধৰিব গতিকে আমি ইয়াত কি লিখিম কাৰ বাকচৰ আয়তন আটাইতকৈ বেছি মফিদাৰ এখানে তোমালোকে যদি মফিদাৰ বুলি লিখি দিয়া তেতিয়াহলে আমাৰ গোটেইকেইটা আনসাৰ ৰেডি হৈ গ'ল ঠিক আছে তেতিয়াহলে পাঠটোত ইমানখিনিয়ে প্ৰশ্ন আছিলে ইতিমধ্যে মই এইটো ভিডিঅ'ৰ সৈতে আমাৰ ইয়াত পাঁচটা পাৰ্ট বনিছে তোমালোকে গোটেই পাঁচটা পাৰ্ট চাবা আৰু চাই এই পাঠটোত খুবেই দৰকাৰী ইয়াত যথেষ্ট মানে শিকিবলগীয়া কথা আমাক দিছে গতিকে এই ভিডিঅ'টোত বাৰু বিশেষ কথা ইমান নাছিলে মাত্ৰ আমাক ঘন সেমিৰ কথা ক'লে এক ঘন সেমিত কিমান মিলি সেই কথাটো কৈছে গতিকে তোমালোকে ভিডিঅ'টো চাবা গোটেইকেইটা পাৰ্টে চাবা গোটেইকেইটা পাৰ্টে চাই তোমালোকে লেসনটো ইয়াত যিমানখিনি গাণিতিক সমস্যা আছে তোমালোকে কৰি পেলাবা গতিকে ভিডিঅ'বিলাক চাই থাকিবা আৰু লাইক শ্বেয়াৰ কৰিবা ঠিক আছে আজিলৈ সামৰো